নমস্কাৰ সৰ্বপ্ৰথমে মই মোৰ পৰিয়ালবৰ্গৰ হৈ সৃষ্টিকৰ্তা ঈশ্বৰলৈ কোটি কোটি প্ৰণাম লগতে গুৰুজনা আৰু গুৰুমালৈ ধন্যবাদ আৰু প্ৰণাম জনালোঁ প্ৰভু যীশুৰ নামত গুৰুগৃহৰ গুৰু মন্দিৰলৈ প্ৰণাম জনাইছোঁ মই শ্ৰী অলকা বৰুৱা তেজপুৰৰ ঠেলামৰাৰ ঢেকীয়াজুলিৰ কাষতে ঘৰ 2018 চনৰ পৰা ইউটিউব ভিডিঅ' চাই আছিলোঁ 2020 চনৰ শেষত এবাৰ তালৈ গৈছিলোঁ বহুতো সমস্যা আছিল লাহে লাহে গুৰুজনাৰ আশীৰ্বাদত মই প্ৰাৰ্থনা কৰিবলৈ ল'লোঁ প্ৰথম প্ৰাৰ্থনা হ'ল ছোৱালীৰ মাহেকীয়া হ'লে পেটৰ বিষৰ প্ৰব্লেমটোৰ পৰা মুক্ত হৈছে ঘৰুৱা সমস্যা হাই কাজিয়া এইবোৰৰ পৰা কিছু উপশম পাইছোঁ আৰু মনস্থ কৰি আছোঁ ল'ৰা আৰু ছোৱালীৰ হৈ কিবা কিবি ভাবি থকাখিনি পুনৰ সাক্ষ্য দিবলৈ গৈ যাতে তাত পাৰোঁ আৰু নাজানি হেমন্ত গগৈ আৰু বজেন্দ্ৰ সিঙৰ ভিডিঅ' চোৱাৰ বাবে ঈশ্বৰৰ ওচৰত ক্ষমা বিচাৰিছোঁ আমাৰ চাৰিওটি পৰিয়াললৈ যেন প্ৰভু ঈশ্বৰে গুৰুগৃহলৈ নিবলৈ অতি সোনকালে নিয়ে তাৰেই প্ৰাৰ্থনা শেষত মই মোৰ সাক্ষ্য ইউটিউব ভিডিঅ'ৰ জৰিয়তে তালৈ প্ৰেৰণ কৰিলোঁ যাব পৰা হ'লে পৰিস্থিতি ভাল হ'লে তালৈ গৈ তাত সাক্ষ্য দিম এয়ে মোৰ সাক্ষ্য নমস্কাৰ মই ৰাজবংশী মই গুৱাহাটীৰ শুৱালকুছি গাঁৱৰ পৰা কৈছোঁ মোৰ পেপাৰ বহুদিন মানে 2020 চনৰ ডিচেম্বৰ মাহত এটা অপাৰেচন হৈছিল টিউমাৰৰ সেইটো প্ৰায় ভালে হৈছিল এইটো সাক্ষ্যটো মোৰ মায়ে কেইদিনমান আগতে দিছে কিন্তু আৰু এতিয়া ধৰক আৰু এটা সেই জেগাত আৰু এটা টিউমাৰ হোৱা বুলি কৈছে চাগে আমাৰ প্ৰায় 2-3 সপ্তাহমান আগতে মোৰ ভুলতে মানে এই ৰঞ্জন চুতীয়া ছাৰৰ ভিডিঅ' চাই থাকোঁতে গুৰুজীৰ অৰ্থাৎ গুৰুজীৰ ভিডিঅ' চাই থাকোঁতে হঠাতে হিমন্ত গগৈ ভিডিঅ' অন হৈ গৈছিল সেই ইয়াৰ দ্বাৰা আমাৰ ফুলবান্তি হ'ব পাৰে এই গুৰুজীৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ এই ফুল নিবাৰণ কৰে পাপ হ'ব পাৰে পাপ যাতে পাপ মৰিখন কৰে আমাৰ ইয়াৰ দ্বাৰা সেই চোৱা সেই যি ভিডিঅ'টো হিমন্ত গগৈৰ ভিডিঅ'টো আমাৰ চোৱা গৈছিল সেই কথাটো মই এইটো দীপ গগৈ খুৰাক ভিডিঅ'ৰ এটা মেছেজ কৰি মই হোৱাটছএপতে কৈছিলোঁ যে মোৰ এনে এটা ভিডিঅ' চোৱা গৈছে তাৰ বাবে কিবা ভুল হ'ব পাৰে নেকি তেখেতে কৈছিলে কিবা ভুল হ'ব পাৰে তুমি এটা ভিডিঅ' বনাই কিনে ক'বা সেইবাবে মই এই ভিডিঅ'টো বনাই কিনে ক'লোঁ কিন্তু মই যেতিয়া মেছেজ দি দীপ গগৈ খুৰাটোক কৈছিলোঁ যে মই এনেকুৱা এনেকুৱা হৈছিল যে মোৰ ভিডিঅ' চোৱা গৈছিল সেই এনেকৈ পাপ সেইখিনি পাপ স্বীকাৰ কৰোঁতে মই অৰ্থাৎ আজি ৰাতি মানে ৰাতিপুৱা আজি 4:12 মিনিটমানত মই এটা পোহৰ দেখিছিলোঁ আমাৰ ঘৰত য'ত যীশু বাবাৰ ফটোখন লগোৱা আছে তাত মই এটা সৰুকৈ পোহৰ দেখিছিলোঁ এনেকৈ চাগে ভগৱানে আমাক আশীৰ্বাদ কৰিছে যাতে পাপাৰ বেমাৰটো ভাল হৈ যায় এয়া গুৰুজীৰ ওচৰত মোৰ প্ৰাৰ্থনা কৰি দিয়ে যেন যাতে ঈশ্বৰৰ প্ৰশংসা হওক প্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ আৰু এই মহান পবিত্ৰ গৃহৰ গুৰুজনা তথা গুৰুমালৈ সহস্ৰ কোটি প্ৰণাম আৰু সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ মহামাৰী কৰোণাৰ কাৰণে পবিত্ৰ গৃহৰ বন্ধ ৰখাৰ বাবে সাক্ষ্যৰ ঘৰৰ পৰাই দিছোঁ মোৰ নাম শ্ৰী বিকাশ বৰা মোৰ ঘৰ লংপটীয়া হাতীপুখুৰী গাঁৱৰ কামৰ সূত্ৰে মই শিৱসাগৰৰ কে পি চাৰিআলিত থাকোঁ প্ৰথমে মই এই পবিত্ৰ প্ৰাৰ্থনা গৃহৰ বাৰ্তা ইউটিউবত পালোঁ কিন্তু ইয়ালৈ আহিব পৰা নাছিলোঁ এই পবিত্ৰ গৃহলৈ অহাৰ আগতে মই ঘৰতেই লগুণ ব্ৰত দিছিলোঁ এটুপিও পানী নোখোৱাকৈ 6টাৰ পৰা 6টালৈ দিছিলোঁ সেই দিনটো আছিল 2021 চনৰ জানুৱাৰী মাহৰ 22 তাৰিখ আৰু এই পবিত্ৰ গৃহলৈ আহোঁ 24/1/2021 তাৰিখে আৰু পবিত্ৰ গৃহৰ কথা ক'ত কি কৰিব লাগে একো জনা নাছিলোঁ ভক্তবিলাকক সুধি সুধি সকলোবিলাক কথা জানিছিলোঁ কাউণ্টাৰত নাম লিখাই দোকানৰ পৰা তেল পানী লৈ প্ৰাৰ্থনা গৃহত বহিলোঁ আৰু গুৰুদেৱে আহি নতুনকৈ অহা সকলো দাস দাসীক প্ৰাৰ্থনা কৰোঁতে চকুমুদি কৰিবলৈ কয়
প্ৰাৰ্থনা কৰোঁতে কাৰোবাৰ গৰম উঠিব, কাৰোবাৰ ঠাণ্ডা লাগিব বুলি কয়। প্ৰাৰ্থনা কৰি থাকোঁতেই মোৰ ভৰিত কিবাহে দুইটা ভৰিত কামুৰি দিছিল, কিন্তু মই গুৰুদেৱৰ বাক্য ৰাখিবৰ বাবেই কিহে কামুৰিছে চকু মেলি নাচালোঁ। মোৰ আজি বহুত দিনৰ পৰা চাহনি অৰ্থাৎ এজমা বেমাৰত ভুগি আছোঁ। কত গাঁৱলীয়া দৰৱ খালোঁ, কত ডক্তৰ দৰৱ খালোঁ, ক'তো পৰিত্ৰাণ পোৱা নাই। প্ৰভুৰ প্ৰাৰ্থনা আৰু তেল পানী লৈ আৰোগ্য হ'ম বুলি বিশ্বাস কৰিছোঁ। মোৰ হু চকুটো ৰঙা হৈ থাকে, প্ৰভুৰ তেল পানী দি ভাল পাইছিলোঁ, কিন্তু সাক্ষৰ নিদিয়াৰ বাবে চাগে আকৌ ৰঙা হৈছে। দ্বিতীয়বাৰ পবিত্ৰ গৃহলৈ আহিছিলোঁ নতুন গৃহ বনাই থাকোঁতে। শিৱসাগৰৰ গণপতিৰ পৰা 20 আমি কাম কৰিবলৈ আহিছিলোঁ। সেইদিনা সাক্ষৰ দিছিলোঁ থুলমূলকৈ আৰু মোৰ পৰিবাৰেও সাক্ষৰ দিছিল থুলমূলকৈ, আৰু মোৰ পাপ স্বীকাৰ আছে। মই এই পবিত্ৰ গৃহলৈ অহাৰ আগতে হেমন্ত গগৈ ভিডিঅ' চাইছিলোঁ আৰু তেওঁ প্ৰাৰ্থনা কৰা পানী এগিলাচ খাইছিলোঁ। সেয়ে যদি ভুল হ'ল ক্ষমা কৰি দিব। আৰু গজেন্দ্ৰ সিঙৰ ভিডিঅ' চাইছিলোঁ আৰু কিবা অজানিতে কিবা পাপ কৰিছিলোঁ যদি ঈশ্বৰে সকলোবিলাক মাফ কৰি দিয়ে যেন। আৰু নেজানি মই গাহৰি মাংসও খাইছিলোঁ। এতিয়া সকলোবিলাক ৰাগিয়াল বস্তু মই ত্যাগ কৰিছোঁ আৰু নাজানি গীৰ্জাঘৰলৈ গৈছিলোঁ প্ৰাৰ্থনা কৰিবলৈ। এয়াও যদি ভুল হৈছে প্ৰভুৱে ক্ষমা কৰি দিয়ে যেন। এয়াই মোৰ সাক্ষ্য আছিল পৃষ্ঠালত। আমেন। 12:01 বাজিছে, তেতিয়াই ৰুমত বহি কেঁচুৱাজনীক গাখীৰ খুৱাই আছোঁ। ৰুমৰ লাইটটো টিপিক টিপিক কৰিছে, মই ভাবিছোঁ ক'ৰবাত লৰিছে চাগে, ইমান গুৰুত্ব দিয়া নাই। অলপ দেৰি মূৰে মূৰে লৰি আছে, মোৰ হঠাৎ মনত পৰিল এদিন ছোৱালী এজনীয়ে সাক্ষ্য দিছিল লাইটত ঈশ্বৰে দৰ্শন দিছিল। সেই কথাটো মনত পৰি মই একেথৰে চালোঁ। চাওঁতে এটা নীলা ৰঙৰ পোহৰ লাইটৰ ভিতৰৰ পৰা ওলাই কাষে কাষে ঘূৰি আছে। মোৰ ভয় লাগিছে, কিন্তু মই ঈশ্বৰক চকু মুদি ক'লোঁ, হে প্ৰভু, মোক যদি দৰ্শন দিছে লাইটটো কেইবাটাও ৰং কৰি দিয়া বুলি ক'লোঁ। তাৰপিছত চকু খুলি চাওঁ, সঁচাকৈয়ে প্ৰভুৱে মোক দৰ্শন দিছে। মই যেনেকৈ ক'লোঁ তেনেকৈ ঈশ্বৰে কেইবাটাও ৰং কৰি দৰ্শন দিলে, আৰু এতিয়া আমাক সেই পোহৰটোৱে সদায় দৰ্শন দিয়ে। যিজন গুৰুৱে আমাক আন্ধাৰৰ পৰা পোহৰৰ বাট দেখুৱালে, সেই মহান গুৰুজনালৈ শতকোটিবাৰ ধন্যবাদ দিছোঁ। আমেন। নমস্কাৰ। পোনপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰলৈ সেৱা জনাইছোঁ আৰু গুৰুদেৱ আৰু গুৰুমালৈও মোৰ সেৱা জনাইছোঁ। মোৰ নাম ৰূপালীম গগৈ, মই মৰিণী নক্সিৰ পৰা কৈছোঁ। ঈশ্বৰৰ প্ৰশংসা হওক। মই প্ৰথম প্ৰাৰ্থনা গৃহৰ কথা আমাৰ সৰু খুৰীৰ পৰা গম পাইছিলোঁ। ইউটিউব চেনেলত তেওঁক যেতিয়া দেখিছিলোঁ ফটকৈ, অকস্মাতে তেওঁক দেখি পিনে চালোঁ। তেতিয়া গম পালোঁ খুৰীক বোলে এনেকৈ তেনেকৈ মই প্ৰাৰ্থনা গৃহলৈ গৈছোঁ আমাৰ এনেকুৱা তেওঁৰ নিজৰ ঘৰুৱা সমস্যাৰ কাৰণে। তেতিয়া মই খুৰীক সকলো কথা সুধিলোঁ। খুৰীক সকলো কথা সোধাৰ পিছত ময়ো ক'লোঁ আমাৰো তেনেকুৱাই ঘৰত অশান্তি হৈ থাকে, মানুহজনো বাহিৰত থাকে, ঘৰত বহুত বেমাৰ আজাৰ নুগুচে, মা দেউতা ছোৱালীজনী বিশেষকৈ বেমাৰ নুগুচে, মাৰো ভৰিও ভাগিলে, আপোনাৰ পিঠিও ফাটিলে, তেনেকৈ তেওঁ তলত বহিব নোৱাৰে, ছোৱালীজনীও পেটৰ বিষ হৈ থাকে, মূৰ বিষ হয়। তাৰপৰা তেনেকৈ আমি খুৰীয়ে ক'লে যে যোৰহাটলৈ জানুৱাৰী 2021 জানুৱাৰী মাহত গুৰুদেৱ আহিব, তহঁতি আহিবি এনেকৈ বুলি খুৰীয়ে কোৱাত আমি তালৈ গ'লোঁ। তাত আমি প্ৰাৰ্থনা কৰিলোঁ
প্ৰাৰ্থনা কৰি আহি আমি তেল পানী আনি আমি ঘৰতে যিধৰণে প্ৰাৰ্থনা কৰিবলৈ ক'লে তেনেকৈ আমি প্ৰাৰ্থনা কৰি তেল পানী যিধৰণে লগাবলৈ কয় আমি লগালোঁ। তাৰপৰা আমাৰ শাহুমাৰো তলত বহিব পৰা হ'ল, তেওঁ আগতে তলত বহি লেট্ৰিন কৰিব নোৱাৰিছিলে, তেওঁ সেইবোৰ কৰিব পৰা হ'ল। এটা ছোৱালীজনীও তেনেকৈ পেট বিষ নাইকিয়া হ'ল। আৰু তাই আৰু এটা এটা স্বাক্ষৰ আছিল, তাই চকুত এটা গুটি উঠিছিল, চকুত গুটি উঠোঁতে তাই তেল পানী লৈ পিনে তাই ভাল পালে, সেইটো মোৰ ক'বলগীয়া আছিলে, বহুত দিনৰ পৰা কম কমকৈ ক'ব পৰা নাছিলোঁ। তাৰপৰা আমি প্ৰাৰ্থনা গৃহলৈ আকৌ গ'লোঁ, আমাৰ আপোনাৰ মৰাণলৈ মাৰ্চৰ 2 তাৰিখে গৈছিলোঁ আমি। তাৰপৰা আহিও আমি প্ৰাৰ্থনা এতিয়া কৰি থাকোঁ, আমি তেনেকৈ আমি ইউটিউবৰ চেনেলবোৰ চাই থাকোঁ, ইউটিউবৰ চেনেল চাই আমি যিধৰণে লঘোণ প্ৰাৰ্থনা দিবলৈ কয় লঘোণ প্ৰাৰ্থনা তেনেদৰে দিছোঁ। এতেকে আমাৰ কিবা পাপ আছে যদিও খণ্ডন হওক যাতে এই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। ছোৱালীজনীও তেনেকৈ এতিয়া এইবাৰ মেট্ৰিক দিব, কিন্তু এতিয়ালৈকে মেট্ৰিকৰ কোনো সিদ্ধান্তই হোৱা নাই, তাকে চিন্তা হৈ আছে কি হ'ব কি নাই। সেয়ে গুৰুদেৱৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ যাতে সকলো ৰাস্তা মুকলি হয়, এই প্ৰাৰ্থনা। আৰু ল'ৰাটো তেনেকৈ আমি যাওঁতে গুৰুদেৱৰ ওচৰত সেৱা লৈও আহিছোঁ যাতে ল'ৰাটো অকণমান ঠাণ্ডা হওক, সি বহুত উৎপতীয়া মানে, কিন্তু সি আগতকৈ অলপ ঠাণ্ডা হ'ল, কিন্তু একেবাৰে হোৱা নাই, কথা তেনেকৈ নুশুনা হৈছিলে, কিন্তু এতিয়া কথা শুনিবও ধৰিছে। ভাবিছোঁ আমি তাৰ প্ৰাৰ্থনা কৰিয়ে আমি সকলোবোৰ পাইছোঁ বুলি আমি এতিয়া গুৰুদেৱৰ ওচৰত কৃতজ্ঞ হৈছোঁ। গৃহলৈ গৈ আমাৰ মনবোৰ আমাৰ বহুত মুকলি হ'ল, আগতে আমাৰ ঘৰত সোমাই থাকিলে আমাৰ বহুত চিন্তাই আৱৰি ৰাখে, কিন্তু এতিয়া চিন্তা আছে, চিন্তা ঢেৰ আছে, কিন্তু তেওঁ মানে প্ৰাৰ্থনা কৰি আমি বহুত মুকলি পাওঁ। আৰু বিশেষকৈ এতিয়া মানুহজনো বাহিৰৰ পৰা আহিলে, তেওঁ আহিব পৰা নাছিলে যোৱা বছৰ 20 চনৰ লকডাউনত, তেওঁ ঘৰলৈ আহিবই নোৱাৰিলে, কিন্তু এতিয়া আপোনাৰ বিহু আগে আগে ঘৰ পালেহিয়ে আমাৰ মন এতিয়া চিন্তাৰ পৰা আঁতৰ হ'লোঁ। কিন্তু এতিয়া আকৌ বাহিৰত যাবলৈ তেওঁ এতিয়া লকডাউনৰ কাৰণে আমি নপঠিয়াওঁ বুলিয়ে ভাবিছোঁ। আৰু তেওঁ এতিয়া একো এটা কামো নাই ইয়াত, সেয়ে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ ঈশ্বৰৰ ওচৰত যাতে তেওঁ ইয়াত আমি যিটো কৰিম বুলি ভাবিছোঁ সেইটো কৰিবলৈ যাতে আমাক প্ৰভুৱে আশীৰ্বাদ দিয়ে। আৰু আমাৰ যদি কিবা পাপ আছে সেই পাপো আমি প্ৰভুৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ যে সেই পাপ যাতে আমাক ক্ষমা কৰে। ৰাস্তা দেখিয়াকৈ কৈ মোৰ স্বাক্ষৰ সামৰণি মাৰিছোঁ। নমস্কাৰ।